মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান, পাঠ নম্বৰ 1, ভূপৃষ্ঠত সময় গণনা। আজি আমি ভূপৃষ্ঠত সময় গণনাৰ বিষয়ে কিছু কথা জানিব পাৰিম। আহাচোন, অক্ষৰেখাসমূহৰ মান বা জোখক অক্ষাংশ আৰু দ্ৰাঘিমাৰেখাৰ মান বা জোখক দ্ৰাঘিমাংশ বুলি কোৱা হয়। অক্ষাংশ আৰু অক্ষৰেখা, কোনো গোলাকাৰ অৱয়বৰ উপৰিভাগৰ দুখন ঠাইয়ে অৱয়বটোৰ কেন্দ্ৰত সৃষ্টি কৰা কোণৰ মাপক ঠাই দুখনৰ মাজৰ কৌণিক দূৰত্ব বুলি কোৱা হয়। পৃথিৱীৰ উপৰিভাগৰ কোনো এখন ঠাইয়ে বিষুৱৰ সৈতে কেন্দ্ৰত সৃষ্টি কৰা কোণৰ মাপক ঠাইখনৰ কৌণিক দূৰত্ব বোলা হয়। এই কৌণিক দূৰত্বই হ'ল ঠাইখনৰ অক্ষাংশ। বুজিলা? বিষুৱ ৰেখাক ভিত্তি কৰি দুয়ো মেৰুৰ পিনে কৌণিক দূৰত্ব গণনা কৰি অক্ষাংশসমূহ নিৰ্ণয় কৰা হয়। বিষুৱৰ সমান্তৰালকৈ দুয়ো মেৰুৰ পিনে কল্পনা কৰা বৃত্তাকাৰ ৰেখাসমূহেই হ'ল অক্ষৰেখা। ইয়াতে অক্ষাংশ নিৰ্ণয়ৰ এই ছবিটো দিয়া আছে। চোৱাচোন, এ আৰু চি ঠাই দুখনৰ মাজৰ দূৰত্ব হ'ল ঠাই দুখনেই পৃথিৱীৰ কেন্দ্ৰত বিত সৃষ্টি কৰা এ বি চি কোণৰ মান 45 ডিগ্ৰী। এতেকে এ বি চি কোণৰ মান 45 ডিগ্ৰীয়েই হ'ল এই স্থানৰ অক্ষাংশ। তোমালোকে ভালদৰে ছবিটো চাই ল'বা। সমতল পৃষ্ঠত কোনো দুখন ঠাইৰ অৱস্থান নিৰ্ণয়ৰ বাবে মিটাৰ, চেণ্টিমিটাৰ আদি জোখৰ একক ব্যৱহাৰ কৰা হয়। কিন্তু গোলাকাৰ অৱয়বৰ পৃষ্ঠভাগত কৌণিক দূৰত্বৰ মান বুজাবলৈ ডিগ্ৰী একক ব্যৱহাৰ কৰা হয়। ইয়াতে এটা চিত্ৰ দিয়া আছে পৃথিৱীৰ উপৰিভাগৰ কৌণিক দূৰত্ব। তোমালোকে ছবিটো চাই ল'বাচোন। আমি বিষুৱ ৰেখা এৰ পৰা দিশ সলনি নকৰাকৈ এ চি ডি বিন্দুৰ ওপৰেৰে যাত্ৰা কৰিলে পুনৰ এই স্থানতে উপস্থিত হ'মহি। এই ভ্ৰমণত আমি মুঠতে 4 বাৰ 90 ডিগ্ৰী কৌণিক দূৰত্ব অতিক্ৰম কৰিম, অৰ্থাৎ 360 ডিগ্ৰী অতিক্ৰম কৰিব লাগিব। এই উদাহৰণটিৰ পৰা আমি এই সিদ্ধান্তলৈ আহিব পাৰোঁ যে পৃথিৱীৰ পৰিধিয়ে কেন্দ্ৰত 360 ডিগ্ৰী কোণ কৰে। দ্ৰাঘিমাংশ আৰু দ্ৰাঘিমা ৰেখা, বিষুৱ ৰেখাক অক্ষাংশ নিৰ্ণয়ৰ আধাৰ হিচাপে ধৰি লোৱা হয়। একেদৰে দ্ৰাঘিমাংশ নিৰ্ণয়ৰ ক্ষেত্ৰত গ্ৰীণিজ মান মন্দিৰৰ ওপৰেৰে কল্পনা কৰা দ্ৰাঘিমা ৰেখাডালক আধাৰ হিচাপে ধৰি লোৱা হৈছে। সেয়েহে এই ৰেখাডালক প্ৰাথমিক বা মুখ্য দ্ৰাঘিমা ৰেখা 0 ডিগ্ৰী বোলে। প্ৰাথমিক দ্ৰাঘিমা ৰেখাই বিষুৱ ৰেখাৰ সৈতে এক নিৰ্দিষ্ট বিন্দুত কটাকটি কৰে। এই বিন্দুৰ পৰা পৃথিৱীৰ কেন্দ্ৰলৈ কল্পনা কৰা ৰেখাৰ সৈতে বিষুৱ ৰেখাৰ আন এক নিৰ্দিষ্ট স্থানৰ পৰা কেন্দ্ৰ সংযোগী ৰেখাডালে কেন্দ্ৰত এটি কোণৰ সৃষ্টি কৰে। এই কোণৰ মানে হ'ল উক্ত নিৰ্দিষ্ট স্থানৰ দ্ৰাঘিমাংশ। বুজিলানে? আহচোন এবাৰ এই ইয়াতে দ্ৰাঘিমাংশ আৰু দ্ৰাঘিমা ৰেখাৰ ছবিটো দিয়া আছে, এই ছবিটো চাওঁ আহচোন। প্ৰাথমিক দ্ৰাঘিমাংশৰ ওপৰত এটা বিন্দু এৰ পৰা কেন্দ্ৰ বিলৈ কল্পনা কৰা এ বি এডাল ৰেখা। এই ৰেখাই বিষুৱৰ চি স্থানৰ পৰা কেন্দ্ৰ বি সংযোগী ৰেখাৰ সৈতে কেন্দ্ৰত সৃষ্টি কৰা কোণৰ মানেই হ'ল চি স্থানৰ দ্ৰাঘিমাংশ। প্ৰাথমিক দ্ৰাঘিমাৰ পৰা পূব আৰু পশ্চিমে বিষুৱৰ ওপৰত থকা কোনো স্থানৰ কৌণিক দূৰত্বই হ'ল ঠাইখনৰ দ্ৰাঘিমাংশ। প্ৰাথমিক দ্ৰাঘিমাৰ পূব আৰু পশ্চিমে দুয়ো মেৰু সংযোগ কৰি কল্পনা কৰা ৰেখাবোৰেই হ'ল দ্ৰাঘিমা ৰেখা। গোলকৰ পৰিধিত 360 ডিগ্ৰী কৌণিক দূৰত্ব থকাৰ বাবে
প্রতি 1 ডিগ্রি দূরত্বত এডাল দ্রাঘিমা রেখা ধরি মুঠ 360 ডাল দ্রাঘিমা রেখা পৃথিবীর উপরিভাগত কল্পনা করা হয়েছে। দ্রাঘিমা রেখাসমূহ 0 ডিগ্রির পৰা 360 ডিগ্রীলৈকে ধারাবাহিকভাবে গণনা করা নহয়। মানব সমাজের ব্যবহারের সুবিধার বাবে ইয়া 360 ডাল দ্রাঘিমা রেখা সমানে দুভাগ করে প্রাথমিক দ্রাঘিমা রেখার পৰা 180 ডিগ্রি পূবলৈ পূব দ্রাঘিমাংশ হিসাবে গণনা করা হয়। আনফালে প্রাথমিক দ্রাঘিমার পৰা 180 ডিগ্রি পশ্চিমলৈ পশ্চিম দ্রাঘিমাংশ হিসাবে গণনা করা হয়। পূব আর পশ্চিম উভয় দিশেরে গণনা করলেও 180 ডিগ্রি দ্রাঘিমা রেখা প্রকৃততে একেডাল রেখায়। সেইবাবে কি হয়, 180 ডিগ্রি দ্রাঘিমা রেখাডালক পূব অথবা পশ্চিম দ্রাঘিমা রেখা হিসাবে নামকরণ করা ন। এইবার আহিল দ্রাঘিমা রেখার সহায়ত সময় গণনা। আহাসুন এই বিষয়ে আমি কিছু কথা জানি লম। পৃথিবীর আহ্নিক গতির ফলত প্রতিডাল দ্রাঘিমা রেখায় ক্রমে এডালর পিছত আন এডাল সূর্যর সম্মুখীন হয়। অর্থাৎ প্রতিডাল দ্রাঘিমা রেখাত আন দ্রাঘিমা রেখার তুলনাত বেলেগ বেলেগ সময়ের সূর্যোদয়, মধ্যাহ্ন আর সূর্যাস্ত হয়। ইয়ার উপরই পৃথিবীর এনে গতির ফলত একেডাল দ্রাঘিমার উপর থাকা প্রতিটি বিন্দু বা স্থানে এক সময়তে মধ্যাহ্ন সূর্যর মুখামুখি হয়। পৃথিবীর পরিধিয়ে কেন্দ্র 360 ডিগ্রি কোণর উৎপন্ন করে। গতিকে এই 360 ডিগ্রি অতিক্রম করবলৈ পৃথিবীর সময় লাগে 24 ঘন্টা। ইয়াতে এটা পরীক্ষা দিয়া আছে, এই পরীক্ষাতো তোমালকে করে চাবা, সহজতে বুঝি পাবা। দেই কোনো এখন ঠাইর মধ্যাহ্ন সূর্যর অবস্থান চাই যি সময় গণনা করা হয় তাকে ঠাইখনের স্থানীয় সময় বলে। স্থানীয় সময় ইংরাজিত কি কয়, লোকেল টাইম। বেলেগ বেলেগ দ্রাঘিমা রেখাত অবস্থিত ঠাইর স্থানীয় সময়ও বেলেগ বেলেগ হয়। প্রাথমিক দ্রাঘিমা রেখাডালের স্থানীয় সময়ক গ্রিনিজ মান সময় বলে। পৃথিবীর উপরিভাগর বিভিন্ন ঠাইর স্থানীয় সময় উলিয়াবর বাবে প্রাথমিক দ্রাঘিমা রেখার মান সময় জিয়ামতিক ভিত্তি হিসাবে লওয়া হয়। জিয়ামতি মানে হল গ্রিনিজ মিন টাইম। ইয়ার বাবে ঠাইখনের দ্রাঘিমাংশ জনাতো প্রয়োজন। এটি উদাহরণ ধরা হল স্থানীয় সময় অনুসারে প্রাথমিক দ্রাঘিমা রেখার উপর পুয়া 8 বাজিলে 45 ডিগ্রি পূব দ্রাঘিমাংশত অবস্থিত এখন ঠাইর স্থানীয় সময় কিমান হব। চাচন ঠাই দুখনের দূরত্ব হল 45 ডিগ্রি, গতিকে সময়ের ব্যবধান হব 45 × 4 মিনিট সমান 3 ঘন্টা। এতেকে প্রাথমিক দ্রাঘিমা রেখাত 8 বাজিলে উক্ত ঠাইখনত 8 বজা + 3 ঘন্টা সমান 11 বজা, মানে কি 11 বাজিব। তেতিয়া অর্থাৎ ঠাইখনের স্থানীয় সময় অনুসারে দিনের 11 বাজিব। আকো দুখন ঠাইর স্থানীয় সময় জনা থাকিলে ঠাই দুখনের মাজার দূরত্ব জানিব পারি। উদাহরণ হিসাবে প্রাথমিক দ্রাঘিমা রেখাত স্থানীয় সময় মতে দিনের 12 বাজিলে আন এখন ঠাইর স্থানীয় সময় অনুসারে রাতেপা 7 বাজে। এই স্থানীয় সময়ের উপর ভিত্তি করিয়ে দুখন ঠাইর মাজার দূরত্ব জানিব পারি। প্রাথমিক দ্রাঘিমা রেখা আর ঠাইখনের মাজার সময়ের পার্থক্য 12 - 7 = 5 ঘন্টা। এতেকে ঠাইখনের দ্রাঘিমাংশ হব 15 ডিগ্রি + 5 = 75 ডিগ্রি দ্রাঘিমাংশ। যেহেতু ঠাইখনের প্রাথমিক দ্রাঘিমাতকৈ পিছত দুপরিয়া হয়, সেয়েহে ই পশ্চিম দ্রাঘিমাংশত অবস্থিত। এতেকে ঠাইখনের প্রাথমিক দ্রাঘিমার পৰা 75 ডিগ্রি পশ্চিম দ্রাঘিমাংশর দূরত্ব অবস্থিত। মানুষের ব্যক্তিগত আর সামাজিক জীবনের প্রতিটি ক্ষেত্রতে সময় গণনা অতি প্রয়োজনীয় দিন। কোনো এখন দেশের এটা অংশর স্থানীয় সময় মতে দিনের 10 বাজিলে আনটো অংশর স্থানীয় সময় হয়তো 11:30 বাজিব।
উদাহৰণস্বৰূপে গুৱাহাটীৰ স্থানীয় সময় আৰু আহমেদাবাদৰ চহৰৰ স্থানীয় সময়ৰ পাৰ্থক্য প্ৰায় 1 ঘণ্টা 24 মিনিট। স্থানীয় সময়ৰ এনে পাৰ্থক্যই ব্যৱসায় বাণিজ্য, ৰেল, বিমান যাতায়াত আৰু যোগাযোগ আদি ব্যৱস্থাত অনেক বেমেজালিৰ সৃষ্টি কৰিব পাৰে। ইয়াতে কেইটামান উদাহৰণ দিয়া আছে, তোমালোকে চাই ল'বা। দেশ এখনৰ সমাজেৰে পাৰ হৈ যোৱা দ্ৰাঘিমা ৰেখা এডালৰ স্থানীয় সময়ক সমগ্ৰ দেশখনৰ সময় গণনাৰ বাবে গ্ৰহণ কৰা হয়। এনে দ্ৰাঘিমা ৰেখাৰ স্থানীয় সময়ৰ ভিত্তিত সমগ্ৰ দেশখনৰ বাবে যি সময় গণনা কৰা হয় তাকে দেশখনৰ মান সময় বোলে, ষ্টেণ্ডাৰ্ড টাইম। আকৌ যিডাল দ্ৰাঘিমা ৰেখাক মান সময় গণনাৰ বাবে লোৱা হয় তাক মান দ্ৰাঘিমা ৰেখা বোলে, ষ্টেণ্ডাৰ্ড মেৰিডিয়ান। ভাৰতবৰ্ষৰ এলাহাবাদ চহৰৰ ওপৰেৰে পাৰ হৈ যোৱা 82 সমষ্ট 2 ভাগৰ 1 ডিগ্ৰী পূব দ্ৰাঘিমা ৰেখাডালকে সমগ্ৰ দেশখনৰ মান দ্ৰাঘিমা ৰেখা হিচাপে লোৱা হৈছে। এই দ্ৰাঘিমাৰ স্থানীয় সময়কে ভাৰতীয় মান সময় বোলে, ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম বুলি গণ্য কৰা হয়। আমেৰিকা যুক্তৰাষ্ট্ৰ, ৰাছিয়া আদিৰ দৰে বিশাল আয়তনৰ দেশসমূহত এটাতকৈ অধিক মান সময় গ্ৰহণ কৰা হয়। জানি লওঁহা, ইয়াতে কিছুমান জানিবলগীয়া কথা আছে, এই কথাখিনি তোমালোকে মন কৰা। সময় গণনাৰ ক্ষেত্ৰত ঘণ্টা, মিনিট, ছেকেণ্ড আদি একক ব্যৱহাৰ কৰাৰ বাবে কৌণিক দূৰত্ব জোখৰ ক্ষেত্ৰত ডিগ্ৰী, মিনিট, ছেকেণ্ড আদি ব্যৱহাৰ হয়। প্ৰতি 1 ডিগ্ৰীক 60 মিনিট, প্ৰতি 1 মিনিটক 60 ছেকেণ্ডত ভগোৱা হয়। যেনে 82 ডিগ্ৰী 60 মিনিট, 122 ডিগ্ৰী 24 মিনিট 40 ছেকেণ্ড ইত্যাদি। নাবিক আৰু বৈমানিকসকলে ক্ৰনমিটাৰ যন্ত্ৰৰ সহায়ত পৃথিৱীৰ যিকোনো স্থানৰ পৰাই গ্ৰীণিজ মান সময় জানিব পাৰে। আনহাতে ছেক্সটাইণ্ট যন্ত্ৰৰ সহায়ত জাহাজ উপনীত হোৱা ঠাইখনৰ স্থানীয় সময় নিৰ্ণয় কৰিব পাৰি। গ্ৰীণিজৰ মান সময় আৰু ঠাইখনৰ স্থানীয় সময়ৰ ব্যৱধানৰ পৰা ঠাইখনৰ দ্ৰাঘিমাংশ নাবিকে নিৰ্ণয় কৰে। অৱশ্যে আজিকালি GPS গ্ল'বেল পজিশ্যনিং ছিষ্টেম নামৰ সৰু যন্ত্ৰ এটিৰ সহায়ত পৃথিৱীৰ যিকোনো ঠাইৰ অক্ষাংশ, দ্ৰাঘিমাংশ আৰু ঠাইখনৰ সমুদ্ৰপৃষ্ঠৰ পৰা উষ্ণতা সহজতে নিৰ্ণয় কৰিব পৰা হৈছে। আমাৰ সচৰাচৰ ঘড়ীবোৰ সাধাৰণতে 12 ঘণ্টীয়া, কিছু কিছু ক্ষেত্ৰত দিনটোৰ আটাইখিনি সময় সামৰি 24 ঘণ্টীয়া ঘড়ী ব্যৱহাৰ কৰা হয়। আচলতে নিশা 12 বজাৰ পৰা পিছৰ নিশা 12 বজালৈ এই 24 ঘণ্টা সামৰি এটা দিন হয়। সেয়েহে 24 ঘণ্টীয়া ঘড়ীত 12 ঘণ্টীয়া ঘড়ীৰ দৰে 12 বজাতে গণনা শেষ নহৈ 12, 13, 14, 15 আদি কৰি 24লৈকে গণনা কৰা হয়। ৰেলগাড়ী, বিমান আদি চলাচলত এনে ঘড়ী ব্যৱহাৰ হয়। সময় গণনাৰ ক্ষেত্ৰত আন এটি জানিবলগীয়া কথা হ'ল, নিশা 12 বজাৰ পৰা দিনৰ 12 বজালৈ সময়খিনিক পূৰ্ব মধ্যাহ্ন বোলে। আকৌ দুপৰীয়া 12 বজাৰ পৰা নিশা 12 বজালৈ সময়খিনিক উত্তৰ মধ্যাহ্ন বোলে। পৃথিৱীৰ উপৰিভাগত সময় নিৰ্ণয়ৰ ক্ষেত্ৰত জানিবলগীয়া কেইটামান কথা। 1 ডিগ্ৰী দ্ৰাঘিমাংশৰ অন্তৰত সময়ৰ ব্যৱধান হয় 4 মিনিট আৰু 1 ঘণ্টাত দ্ৰাঘিমাংশৰ ব্যৱধান হয় 15 ডিগ্ৰী। পৃথিৱীৰ আংশিক গতিৰ ফলত পূবৰ ঠাইসমূহ প্ৰথমেই সূৰ্যৰ মুখামুখি হয়। গ্ৰীণিজৰ তুলনাত আগতীয়াকৈ কোনো ঠাইত দুপৰীয়া হ'লে ঠাইখনৰ পূব দ্ৰাঘিমাংশত আৰু পলমকৈ হ'লে কি হয়, পশ্চিম দ্ৰাঘিমাংশত অৱস্থিত।
দুখন ঠাইৰ স্থানীয় সময় জনা থাকিলে ঠাইখনৰ মাজৰ দূৰত্ব জানিব পাৰি। গ্ৰীণিজৰ পূব অথবা পশ্চিমৰ যিকোনো এখন ঠাইৰ দ্ৰাঘিমাংশ জনা থাকিলে আৰু গ্ৰীণিজৰ মান সময় জনা থাকিলে ঠাইখনৰ স্থানীয় সময় নিৰ্ণয় কৰিব পাৰি। যদি কোনো দুখন ঠাই গ্ৰীণিজৰ একেফালে অৰ্থাৎ পূবে অথবা পশ্চিমে থাকে তেন্তে দ্ৰাঘিমাংশৰ ডাঙৰ মানৰ পৰা সৰু মানটি বিয়োগ কৰিলে ঠাই দুখনৰ দ্ৰাঘিমাংশৰ পাৰ্থক্য পাব পাৰি। যদি কোনো দুখন ঠাইৰ এখন গ্ৰীণিজৰ পূবত আৰু আনখন পশ্চিমত থাকে তেন্তে কি হয়, দুয়োখন ঠাইৰ দ্ৰাঘিমাংশৰ মান যোগ কৰি ঠাই দুখনৰ দ্ৰাঘিমাংশৰ পাৰ্থক্য উলিয়াব পাৰি। সময় নিৰ্ণয়ৰ অনুশীলন কাৰ্য ইয়াতে এটি সমাধান দিয়া আছে। দুখন ঠাইৰ দ্ৰাঘিমাংশ ক্ৰমে 52° পূব আৰু 98° পূব ঠাই দুখনৰ স্থানীয় সময়ত ব্যৱধান উলিওৱাৰ কাৰণে কৈছে। ইয়াতে এই সমাধানটো দিয়া আছে, তোমালোকে চাই ল'বা দেই। ইয়াতে সমাধান কেইটামান দিয়া আছে, তোমালোকে এই পাঠটোত ভালদৰে চালে নিশ্চয় বুজি পাবা। আৰু যদি বুজি নোপোৱা তেতিয়াহ'লে কমেণ্ট কৰিবা, আমি নিশ্চয় বুজাই দিম, ঠিক আছে। সময়ৰ লাভ লোকচান, এতিয়া আহাচোন পৃথিৱীৰ দৈনিক গতিৰ ফলত আৰু এটি আমোদজনক ঘটনা, এই ঘটনাটোৰ বিষয়ে কেনেকৈ সময়ৰ লাভ লোকচান হয় ৰাকেশক লৈ এইখিনি দিয়া আছে। তোমালোকে এইখিনি পাঠ পঢ়িলে ধুনীয়াকৈ বুজি পাবা। এজন ভ্ৰমণকাৰীয়ে স্থানীয় সময় অনুসাৰে দিনৰ 2 বজাত 45° পূব দ্ৰাঘিমাংশৰ পৰা গতি কৰি 60° পূব দ্ৰাঘিমাংশত পাওঁতে 60° মাইনাছ 45° সমান 15° পূৰণ 4 মিনিট সমান 60 মিনিট বা 1 ঘণ্টা সময় ল'লে। অৰ্থাৎ ভ্ৰমণকাৰীজনৰ ঘড়ীত তেতিয়া বাজিব 2 বজাত যোগ 1 ঘণ্টা সমান 3 বজাত। কিন্তু 60° দ্ৰাঘিমাংশ স্থানীয় সময়মতে 4 বাজিব। ইয়াৰ কাৰণ হ'ল পূবৰ প্ৰতি 15° দ্ৰাঘিমাংশৰ সময় 1 ঘণ্টাকৈ আগবঢ়া। অৰ্থাৎ গ্ৰীণিজত 12 বাজিলে ঠিক একে সময়তে 15° পূব দ্ৰাঘিমাংশত 1 বাজিব। সেয়েহে ভ্ৰমণকাৰীজনৰ 1 ঘণ্টাৰ লোকচান হোৱা বুলি অনুভৱ হ'ল। আকৌ ভ্ৰমণকাৰীজনে যিমানেই বিপৰীত দিশে অৰ্থাৎ পশ্চিমলৈ আগুৱাই যাব একে হাৰত সময় লাভ হোৱা বুলি অনুভৱ কৰিব, কিয়নো গ্ৰীণিজৰ পৰা 12 বজাত যাত্ৰা কৰিলে 15° পশ্চিম দ্ৰাঘিমাংশত তেওঁৰ ঘড়ীত যদি 1 বাজে ঠাইখনৰ স্থানীয় সময়মতে তেতিয়া তাত দুপৰীয়া 12 বজা দেখা যাব। এনেদৰে পূবৰ পৰা গ'লে 180° দ্ৰাঘিমাত 12 ঘণ্টা লোকচান আৰু পশ্চিমৰ পিনে গ'লে 180° দ্ৰাঘিমাত 12 ঘণ্টা লাভ হোৱা যেন হয়। একেডাল দ্ৰাঘিমা ৰেখাত 12 যোগ 12 ঘণ্টা মুঠ 24 ঘণ্টা ব্যৱধানৰ বাবে ৰাকেশতে মঙলবাৰে দুপৰীয়া 12 বজাত আৰু সাগৰহঁতে সোমবাৰে দুপৰীয়া 12 বজাত উপস্থিত হ'ব। সময়ত এই ব্যৱধান দ্ৰাঘিমাংশৰ পাৰ হোৱাৰ মুহূৰ্তত নাৱিক বৈমানিক তথা ভ্ৰমণকাৰীয়ে এদিন 24 ঘণ্টা কমাই ধৰিব। একেদৰে পশ্চিমৰ পৰা 180° অতিক্ৰম কৰা সময়ত এদিন 24 ঘণ্টা যোগ দি লৈ সময় সমতা ৰক্ষা কৰিব। 180° দ্ৰাঘিমা ৰেখাডাল দিন আৰু সময় গণনাৰ সীমাৰেখা হিচাপে বিশ্বৰ দেশসমূহে মানি লৈছে, সেয়েহে ইয়াক আন্তৰ্জাতিক তাৰিখ ৰেখা বুলি কোৱা হয়। মনত ৰাখিবলগীয়া কথা, ইয়াতে গুৰুত্বপূৰ্ণ কথাখিনি দিয়া আছে, আমি পঢ়ি দিলে বহুত টাইম যাব, ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইবাবে তোমালোকে ভিডিঅ'টো দি দিম, পজ কৰি তোমালোকে চাই ল'বা দেই। আকৌ কিবা জানিব বিচাৰিলে আমাক কমেণ্ট কৰিবা। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।